নমস্কাৰ কৃষক বন্ধুসকল, বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাম ভোট জলকীয়াৰ আপুনি পুলি কেনেকৈ অতি সহজতে প্ৰস্তুত কৰি ল'ব পাৰে। যদি আপুনি পাৰে বা পুলি বনাব বিচাৰে তেনেহ'লে এইটো মই যিটো আজি ভিডিঅ' দিম আপোনালোকে সম্পূৰ্ণকৈ চাব। অতি সহজ পদ্ধতি আৰু আপোনাৰ মাটিও নালাগে, কোনো তেনেকুৱা ডাঙৰ জেগাও নালাগে। আপুনি কমকৈ যদি 100টা 200টা পচাম বুলি ভাবে, পুলি বনাম প্ৰস্তুত কৰিম বুলি ভাবে ঘৰত ৰোপণ কৰিবৰ কাৰণে, তেতিয়াহ'লে আপুনি কেনেদৰে পুলি প্ৰস্তুত কৰিব লাগে তাৰ মই এটা ভিডিঅ' আজি লৈ আহিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টি ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো বজাবলৈ নাপাহৰিব, যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই থাকিব পাৰে। আৰু লগতে কমেণ্ট এটা কৰি জনাব আপোনাৰ মোৰ আইডিয়াটো বা মই দিয়া কৌশলটো আপোনাক কেনেকুৱা লাগিল। মই আপোনাক অতি সহজভাৱে কেনেকৈ ভোট জলকীয়া প্ৰস্তুত কৰিব পাৰি পুলি, তাৰ মই আজি এটা বিধি দেখুৱাম। আহক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ। আপোনালোকে প্ৰথমতে পুলি প্ৰস্তুত কৰিবলৈ হ'লে সংগ্ৰহ কৰিব লাগিব বীজ। আপোনালোকে বীজ সংগ্ৰহ কৰিব কেনেকৈ, এতিয়া পুলিটো আপুনি বনাব, কিন্তু বীজ ক'ৰ পৰা আনিব? আপোনালোকে বজাৰত যাব, বজাৰত গৈ এনেকুৱা ধৰণৰ পকা ভোট জলকীয়া কিনি পেলাই লৈ আহিব। মই চাওক এনেদৰে ভোট জলকীয়া ইতিমধ্যে কিন্তু মই পিছলৈহে অলপ বেছিকৈ পুলি বনাম। তাৰ কাৰণে চাওক মই এনেদৰে ভোট জলকীয়াৰ গুটি সংগ্ৰহ কৰি থৈছোঁ। এইবিলাক ভোট জলকীয়াৰ গুটি হয়। মই ইতিমধ্যে পিছত পচাবৰ কাৰণে মই সংগ্ৰহ কৰি থৈছোঁ। এইটো মই পিছত পচাম, এতিয়া নপচাওঁ। সেইকাৰণে মই আপোনালোকক দেখুৱাবৰ কাৰণে, কিছুমানে মোক কৈ আছে দাদা ভোট জলকীয়াৰ পুলি কেনেকৈ বনাব লাগে, ভিডিঅ' এটা বনাব বুলি। তাৰ কাৰণে মই আপোনালোকক এটা ভিডিঅ' লৈ আহিছোঁ। মই যোৱাবাৰ যিহেতু বনাইছিলোঁ এনেকুৱা বাকেটত মই ইয়াত নহ'লেও 150 পৰা 200 পুলি ইয়াত আহি যায়। মই সম্পূৰ্ণ বিধিটো দেখুৱাম আজি বাকেটত আপোনালোকে কেনেদৰে পুলি প্ৰস্তুত কৰিব পাৰে, বা আপুনি এনেকুৱা ধৰণৰ সৰু বাকেটতো বনাব পাৰে বা টাবতো, যিহেতু আপোনালোকে ভোট জলকীয়া পুলি বনাব পাৰে। পোনপ্ৰথমতে আপোনালোকে এনেকৈ জলকীয়া অলপ ৰ'দত শুকাই দিব। 2 দিনমান আনি পেলাই বজাৰৰ পৰা আনি ৰ'দত শুকুৱাই দিব। শুকুৱাই লৈ ইয়াক এনেদৰে মাজত ফালি দিব। চাওক কিমান ধুনীয়াকৈ গুটি ওলাইছে। আপোনালোকে এটা কথা মনত ৰাখিব, এইটো হাতেৰে নুচুব, হাতেৰে চুৰে এইটো বিৰাট জ্বলা হয়। আপোনাক বহু সময়লৈকে জ্বলি থাকিব, আপোনাৰ অপকাৰো হ'ব পাৰে। তাৰ কাৰণে চাওক এনেদৰে মই প্ৰথমতে এটা হাতেৰে ডাণ্ঠাটো ধৰি লৈছোঁ। ডাণ্ঠাটো ধৰি মেলি এনেকৈ মই ইয়াক গুটিকেইটা উলিয়াই লৈছোঁ। এইটো চাওক মই গুটিটো উলিয়াই লৈ ইয়াক পাৰিলে এদিন আপোনালোকে ৰ'দত শুকুৱাই দিব পাৰে, বা নুশুকুৱাকৈও আপোনালোকে ডাইৰেক্ট যদিও দি দিয়ে, ডাইৰেক্ট দিলেও আপোনাৰ হৈ যাব, কোনো প্ৰব্লেম নাই। এইটো গজি যাব, আপোনাৰ গজিব, চিন্তা কৰিব নালাগে। এনেদৰে মই চাওক এইটো ভোট জলকীয়াটো মই এটাহে আপোনাক দেখুৱাম এনেদৰে ফালি পেলাই, কিয়নো সময় কম, সময় বেছি লগালে আপোনালোকে বৰিং পাব হয়। তো আপোনালোকে স্কিপ কৰি চাব ভিডিঅ', সেইকাৰণে মই আপোনালোকে স্কিপ নকৰাকৈ চাবৰ কাৰণে গৈছোঁ। আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, তাৰপিছতহে আপোনালোকে আৰম্ভ কৰিব। এনেদৰে পোনপ্ৰথমতে আপোনালোকে গুটিখিনি উলিয়াই ল'ব। গুটিখিনি উলিয়াই লৈ পাৰিলে এবাৰ ৰ'দত শুকুৱাই দিব। শুকুৱাই লৈ তাৰপিছত ইয়াৰ কাৰণে আপোনালোকে এনেকৈ বাকেট এটা ল'ব লাগিব। বাকেট এটাত লৈ পেলাই ইয়াত আপোনালোকে মাটি, প্ৰথমতে এয়া চাওক মই মাটি এনেদৰে লৈ লৈছোঁ। মাটিটো ভালদৰে মই চালি লৈছোঁ। তাৰপিছত এইটো চাওক গোবৰ আপোনালোকে চালি ল'ব। যদি আপোনাৰ ঘৰত তেনেকুৱা নাই, কোনোবা বাকেট এটাত দি পেলাই এনেকৈ চালি ল'লে হ'ল। মই এইটো ধুনীয়াকৈ এইটো চালি লৈছোঁ। চালি পেলাই ইয়াৰ পৰা যিটো গুড়ি অংশটো মই একেবাৰে চাওক ভাৰ্মি কম্প'জৰ নিচিনা কম্প'জ, আপোনাৰ ওচৰত যদি ভাৰ্মি কম্প'জ আছে আপোনালোকে ভাৰ্মি কম্প'জটো দিব পাৰে। ইয়াত আপোনাৰ ৰেচিঅ'টো থাকিব, আপোনালোকে 50% আপোনালোকে মাটি দি দিব, বা 40% মাটি দিলে হ'ল, আৰু 60% আপোনালোকে আপোনালোকে গোবৰ সাৰ বা আপোনালোকে কেঁচু সাৰ দিব পাৰে। তাৰপিছত আপোনালোকে এনেদৰে চাওক এইটো ৰিভাৰ চেণ্ড, যিটো আমি বালি ঘৰ বনাওঁতে কনষ্ট্ৰাকশ্যনৰ কামৰ কাৰণে ইউজ কৰোঁ। এইটো আপোনালোকে এনেদৰে চালি পেলাই এইটো দিব পাৰে। এইটো ধুনীয়াকৈ চালি ল'ব, চালি পেলাই দি দিব। এইটো চাওক ইয়াত যিবিলাক শিল থাকে এইবিলাক শিল দিব নালাগে, আপোনালোকে এনেদৰে চালি ল'ব। তাৰপিছত এইটো দি পেলাই আপোনালোকে ধুনীয়াকৈ এনেকৈ বাকেটত মই আপোনালোকক ইতিমধ্যে ইয়াত মই 50% এইটো গোবৰ সাৰ আৰু 50% মাটি, তাৰপিছত অলপ বালি দি পেলাই চাওক কিমান বুৰবুৰীয়া হৈছে মাটিটো। যদি মাটিটো টান হৈ যায় কিন্তু তাৰ পৰা গজালি নেমেলিব, সেয়ে আপোনালোকে চাব যে মাটিটো যাতে টান নহয়। তাৰপিছত আপোনালোকে এটা কাম কৰিব, ইয়াত এনেকৈ সমানভাৱে ইয়াক ল'ব, মিলাই লৈ ইয়াৰ ওপৰত আপোনালোকে ক্ৰমান্বয়ে গুটি দি দিব চাৰিওফালে। এয়া চাওক মই এটাকৈ ইয়াত গুটি দি যাম। মইতো হাতেৰে নুচোঁ, কিয়নো বিৰাট জ্বলা, সেইকাৰণে মই এইটো চোৱা নাই। এনেদৰে আপোনালোকে এনেকৈ খিচি দিব হাতেৰে। যদি এইটো অলপ শুকাই যোৱা হ'লে, এটা ৰ'দ যদি শুকাই দিব পৰা হ'লে, এইটো কিন্তু আপোনালোকে হাতেৰে দিব পাৰিলে হয়।
এতিয়া চাওক এনেদৰে মই বীজকেইটা চাৰিওফালে খিচি দিছোঁ খিচি দি তাৰপিছত আপোনালোকে ইয়াত কি কৰিব লাগে মই সম্পূৰ্ণকৈ দেখুৱাম আপোনালোকে ভিডিঅ'টো চাবলৈ নাপাৰে আৰু এনেদৰে বাকেট আপোনালোকে যেতিয়া ই কৰে বাকেটৰ তলত ফুটা কৰি ল'ব যাতে ৱাটাৰ ড্ৰেনেজটো ভাল হয় পানীৰ যিটো আপুনি পানী দিয়ে পিছলৈ সেই পানী বেছি হোৱা পানীখিনি যাতে বাহিৰলৈ ওলাই যায় তাৰ কাৰণে আপোনালোকে ৱাটাৰ ড্ৰেনেজ হোল থাকিব লাগিব ৱাটাৰ ড্ৰেনেজ হোলৰ তলত আপোনালোকে ওপৰত খিল দি দিব তাৰপিছত ওপৰতহে যিটো গুটিখিনি ভালদৰে চাৰিওফালে দি দিব তাৰপিছত আপোনালোকে কি কৰিব এইটো মাটি বা ওপৰত গোবৰ যিটো থাকে গোবৰ আপোনালোকে এনেদৰে গুটি যাতে ঢাক খাই যায় তেনেকৈ আপোনালোকে চাৰিওফালে এইটো দি দিব যাতে গুটিকেইটা বাহিৰত ওলাই নাথাকে মন কৰিব বা ইয়াত আপোনাৰ যিটো মিক্সাৰ থাকে মিক্সাৰটো অলপ প্ৰথমতে থৈ দিব মই মিক্সাৰটো নথলোঁ তাৰ কাৰণে যিটো মোৰ চালি থোৱা গোবৰ আছে গোবৰখিনি মই এনেদৰে ধুনীয়াকৈ দি দিছোঁ ওপৰত মাটি মাত্ৰ নিদিব মাটি মাত্ৰ দিলে এইটো কি হ'ব মাটিটো অলপ টান হৈ যায় পিছত এইটো বীজবিলাক অংকুৰণ হওঁতে হয়তো আপোনাৰ অংকুৰণ কেইটামান নহ'ব পাৰে 100% নহ'ব পাৰে এয়া চাওক এনেদৰে আপোনালোকে পোনপ্ৰথমতে চাৰিওফালে ঢাকি দিব বেছি নিদিব ইয়াৰ লেয়াৰটো ঢকাকৈ দি দিব তাৰপিছত ইয়াত আপোনালোকে পানী ডাইৰেক্ট মগ বা জাৰেৰে নিদিব এইটো চাওক মোৰ ইয়াত যিহেতু ঝৰ্ণা আছে ঝৰ্ণা দি মই দি দিম আপোনালোকৰ যদি ঝৰ্ণা নাই পানী বটলত পানী ভৰাই তাৰপিছত হাতেৰে ধৰি তাৰপিছত দিব পাৰে এনেদৰে আপোনালোকে ধুনীয়াকৈ পানী সম্পূৰ্ণ ভিজাকৈ তললৈকে যাতে মাটিটো ভিজি যায় তেনেকৈ দিব আৰু ঘনাই ঘনাই ইয়াত আপোনালোকে মাটিত পানী দিব নালাগে যেতিয়া সম্পূৰ্ণভাৱে ওপৰলৈকে পানীটো শুকাই যাব তেতিয়াহে আপোনালোকে দিব এয়া চাওক মই এনেদৰে ধুনীয়াকৈ ভালকৈ পানী দি দিছোঁ পানী দিয়াৰ পিছত কি হ'ল কেইটামান গুটি চাওক আকৌ বাহিৰত ওলাইছে বাহিৰত ওলোৱাৰ পিছত কি কৰিব ইয়াক আকৌ আপোনালোকে অলপ মাটি দি পেলাই এনেদৰে ঢাকি দিব ঢাকি পেলাই এইটো কি কৰিব আপোনালোকে ৰ'দত ডাইৰেক্ট সানলাইট পৰা জেগাত ডাইৰেক্ট ৰ'দ পৰা জেগাত থৈ দিব পাৰে একেবাৰে ঠাণ্ডা জেগাত নথ'ব বা আপোনালোকে এটা কাম কৰিব পাৰে ইয়াৰ ওপৰত কিবা কলৰ পাত বা আপোনালোকে যদি পেপাৰ আছে ঘৰত নিউজ পেপাৰ দি যদি ইয়াত ঢাকি দিয়ে তেন্তে কিন্তু আৰু ভাল হ'ব ঢাকি দিব ঢাকি দিয়াৰ পিছত আপোনাৰ 4 দিন বা 5 দিনৰ পিছতে এইটো অংকুৰণ হৈ পেলাই ইয়াৰ পৰা ওলাব আৰু মই পিছলৈ দেখুৱাম ইয়াৰ মেইনটেনেন্স কেনেকৈ কৰিব লাগে কেনেকৈ সোনকালে পুলিটো ডাঙৰ কৰিব লাগে বা স্বাস্থ্যৱান পুলি কৰিবৰ কাৰণে আপোনাক কি কৰিব লাগে সম্পূৰ্ণ ভিডিঅ' মই লৈ আহিবলৈ চেষ্টা কৰিম ইয়াকে কৈ আজিৰ মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টি ভাল লাগে তেনেহ'লে লাইক এটা কৰিব ধন্যবাদ জয় অসম